হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই চ্যানেল। মই আজি পাৰ মাংস বনাম। এইখিনি পাৰ কাটি পেলাই হালধি দি অকণ ধুই পেলাই ৰাখিছোঁ। ইয়াতে লৈছোঁ পিঁয়াজ দুটা লৈছোঁ, মিহিকৈ কুটি ৰাখিছোঁ, আৰু নহৰুটো এনেকৈ ৰাখিছোঁ কুটি মিহি মিহিকৈ। আৰু এইখিনি আদা লৈছোঁ, আদাখিনি পেষ্ট কৰি ল'ম মিক্সিত। মই আদাৰ পেষ্টখিনি ইয়াত দি ল'লোঁ মাংসত। এতিয়া মছলাটো দিম। হালধি আধা চামুচ লৈছোঁ, জলকীয়া এক চামুচতকৈ অলপ কম, যোনে বেছি জ্বলা খায় অলপ বেছিকৈ দি ল'ব। আৰু ধনিয়া 2 চামুচ দিছোঁ, জিৰা 1 চামুচ, গৰম মছলা 1 চামুচ, আৰু মিট মছলা 1 চামুচ, আৰু নিমখ 1 চামুচ। মই এফালে কেৰাহীটো বহাই দিছোঁ, মই এইটোত বনাম। মই তেলটো দি দিওঁ। তেলখিনি গৰম হ'লে মই পিঁয়াজ আৰু নহৰুখিনি দি দিম। মোৰ তেলটো গৰম হৈ গৈছে, মই এটা দি চাইছিলোঁ, পিঁয়াজটো দিলোঁ। মই পিঁয়াজ নহৰুখিনি ভালকৈ ফ্ৰাই কৰি তাৰপিছত ইয়াতে হেৰি দিম, মাংসখিনি দিম। গাইজ, ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব। পিঁয়াজখিনি অলপ কালাৰ হ'লে মই ইয়াতে মাংসখিনি দি দিম। পিঁয়াজখিনি ফ্ৰাই হৈ গৈছে, মই এতিয়া মাংসখিনি দিম। এতিয়া মই মাংসখিনি ভালকৈ মিক্স কৰি লওঁ। মাংসখিনি মিক্স কৰি ল'লোঁ, অলপ টাইম ফ্ৰাই কৰি তাৰপিছত ইয়াতে পানী দিম। মই এইখিনি ফ্ৰাই কৰি ল'লোঁ, এতিয়া পানী অকণ দিম। ইয়াতে অলপ পানী দিছোঁ, এইখিনি পানী শুকালে আৰু অলপ পানী দিম পিছত।
Guys, me voy a lo pan de mantel. A lo pan de mantel. Aquí me voy a lo pan de mantel. Ya se tía lo con la quipa, con la mejor que volvió. A lo buen que volvió a lo que. Guys, mon paro todo lo que ni hoy gol, mon que esto acabo de subir, entonces tal que ni un pollo utía hice pura, video tu bhala gile please like curibo, share curibo, aro subscribe curibo, aro hekhot comment curi jana bo, que no cual gile.